Rizor Bipot Namia, he said. Ottawa Shikio Hamagri Mulla Briti Beauty, Potibat Koribule Goi, Montebo, Murioni, Bitha Groups to Kurmir. Pope Jurhat Block, Mohila Congress Committee to Court, Kado Hamagri Mulla Briti Beauty, Murioni, Nokosari, Deberpara, Sariali, Raspotan, Bitha Koraki, Bibino Kado Hamagri, Hakposoli Protocon Kori, Potibat Hypostopora, Bitha Groups to Kurmi, Kandra, Rajor, Bizepi Sorka, the Hot Kado Hamagri, all Neon Tita Mulla Briti Rabe, Joguria Kori, Koto Homalosanakore, Bitha Koraki, the Hopra Han Montry, Narendra Modia, Rajamuka, Montry. সর্বানন্দ কোনালক তাচিল কৰি কয় বিয়ানপতা দেখৰ প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে পৰিয়াল কেনেকৈ চলাব লাগে পৰিয়াল পৰিকল্পনা কি নজনা দুখত খাদ্য সামগ্ৰী দাম বাঢ়ি গৈ আছে বিয়ানপতা মানুহে নেতৃত্ব লোৱা বাবে আমাৰ দেশ আৰু ৰাজ্যৰ কাৰণে বিপদ নামি আহিছে বুলি তাচিলপূৰ্ণ মন্তব্য মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আজি এটা সময় প্ৰদৰ্শনী দেখে বুধয় কেনেকৈ ৰাজ্যলৈ দেখাবলগা হ'ব হায়দ্রাবাদৰ ৰাজপথত আৰক্ষীৰ মহানুভৱতা আৰক্ষী কৰ্তব্য পৰায়ণতাৰ উৎকৃষ্ট নিৰক্ষণ দাঙি ধৰা এটা দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে যানজটৰ মাজত এখন এম্বুলেন্সৰ বাবে 2 কিলোমিটাৰ পৰ্যন্ত দৌৰিলে এজন যানবাহন আৰক্ষী জোৱানে এম্বুলেন্সৰ বাবে পথ মুকলিৰ বাবে 2 কিলোমিটাৰ পৰ্যন্ত দৌৰি দৌৰি এম্বুলেন্সখন আগবাঢ়ি যোৱাত সহায় কৰিলে জি বাবজি নামৰ যানজনে আৰক্ষীৰ যানজনৰ কাৰ্য সকলোৱে প্ৰশংসা কৰিছে যানজনৰ কাৰ্যত সন্তুষ্ট হৈ আৰক্ষী আয়ুক্ত সম্বৰ্ধনা জনালে যানজনক Yeah, Hyderabad Raspot Hor Distro, Zod Itimati, Zata Zanzotababe, Ambulance Con, Abotu Tekipoluga, Noha, Tarabe, 2 kilometer relay, Egoraki, Aroki Juane, News Cotaber, Mazote de Quale, E. Mohanu Bobota, Ari Distro, Social Media Viral Hupra Pisote, Itia, E. Goraki, Aroki Juanok, Homborna Jonase, Aroki Juanjan of Homborna Jonase, Aroki Aukta, Aroki Juanjana Huse, G. Babji. প্ৰবৰা খবৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ সাফল্যৰ যাত্ৰাত এবাৰ সামিল হ'ব পিআইএফ সমুকৈ পাবলিক ইনভেষ্টমেণ্ট ফাণ্ড ৰিলায়েন্স ৰিটেইল ভেনচাৰ্ছ লিমিটেড বা আৰআৰভিএলৰ 2.04 শতাংশ লাভৰ বাবে বিশ্ববিখ্যাত প্ৰতিষ্ঠানটোৱে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ সৈতে এক চুক্তি সম্পন্ন কৰিছে সেই মৰ্মে ৰিলায়েন্সৰ অন্তৰ্গত আৰআৰভিএলত 9555 কোটি টকা বিনিয়োগ কৰিছে প্ৰতিষ্ঠানটোৱে সেই অনুসৰি 2.04 শতাংশ অংশৰ বাবে RRBL, Sarido Hobby Pass, Hat Art Lak, Putitokar, Horbomot, Mini Kurbo. Filobai Hukabo Kotana, Pukurit Porimitu Sobos Rekikur. Filobai Arakit and Rondogot, Rongpur Gown, Hongkuri to Jose Hukabadu Kotana. Rongpur Gown Nibaki, Suren Karia, Aru Gulapi Fukon Karia, Sobosuria Konya, Runumi Karia Pukurit Porimitu High. Runumi Brespotibar Fondihar Pra Fondhani Hoyasil, Nihag, Horror Passport Tokata, Pukuri, Runumi Karriar, Mitode Utar Krahuse, Runumi Karriar, Mitukur, Mituetia Homog, Rongpur, Gamponote, Hoka Kulpur before. Kunda Hot Palida Eva Toya, Toya Bria, Toya, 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 অসম জাতীয় পৰিষদৰ পতাকা সন্দৰ্ভত তিজক মন্তব্য হিমন্ত বিশ্ব শর্মা দলৰ পতাকাৰ সৈতে নীলা লুঙীৰ সম্পৰ্ক থকা বুলি মন্তব্য হিমন্ত বিশ্ব পতাকাখন মই দেখিছো মই আজি কমেন দিব খোজা নাই আৰু ৰাইজে ছ'চিয়েল মাধ্যমত নিজে আলোচনা কৰি আছে পতাকাখন
মানে পতাকাখন লৈ পেলাই আলাপ আলোচনা চলিছে, নীলা লুঙি নীলা পতাকা এইবিলাক চলি আছে। গতিকে মই আৰু মোৰ মুখেদি কি কওঁ, অসমৰ নীলা লুঙিও ওলাইছে, নীলা পতাকাও চলি আছে। গতিকে এতিয়া ৰাইজে নিজে সিদ্ধান্ত ল'ব। ইফালে অসম জাতীয় পৰিষদৰ পতাকাক বাংলাদেশৰ পতাকাৰে ৰিজালে মন্ত্ৰী পীয়ুষ হাজৰিকাই বাংলাদেশীৰ ভূত লাগে বাবে পতাকাৰ সম্পৰ্ক ৰখা বুলি ঐতিহ্যক মন্তব্য মন্ত্ৰীগৰাকীৰ। এ জে পিয়ে নামটো এ জি পি, শ্লোগান বিজেপি আৰু পতাকাখন বাংলাদেশৰ পৰা কপি কৰা বুলি মন্তব্য পীয়ুষ হাজৰিকা। পতাকাখনতো মই কালি যি দেখিছোঁ বাংলাদেশৰ পতাকাখনৰ সৈতে একেই, তেওঁলোকক চাগে বাংলাদেশী ভূত লাগে। তেওঁলোকে নামটো এ জে পি পুৰণা এ জে পিৰ পৰা লৈছে, শ্লোগানটো বিজেপিৰ পৰা লৈছে, পতাকাখন বাংলাদেশৰ পৰা লৈছে। সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। অসমৰ ৰাইজে ইয়াক চিন্তা কৰিব লাগিব যে তেওঁলোকে কাৰ কাৰণে কাম কৰিব, কাৰ হৈ মাত মাতিব, অসমৰ ভৱিষ্যত তেওঁলোকে কেনেকৈ বিপদাপন্ন কৰিব তাক আমি চিন্তা কৰিব লাগিব। অসম মিজোৰাম সংঘাতৰ আঁৰত নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা জড়িত বিস্ফোৰক অভিযোগ আনিছে ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে। কংগ্ৰেছ ইউ ডি এফে চৰকাৰ গঠন কৰিলে হিমন্তই চাই থাকিব লাগিব বুলি কটাক্ষ কৰে আজমলে। মন্ত্ৰী হিমন্তৰ বাংলাদেশৰ সৈতে সম্পৰ্ক আছে বুলিও মন্তব্য বদৰুদ্দিন আজমলৰ। বৃহস্পতিবাৰে চাৰিদিনীয়া ভ্ৰমণসূচীলৈ বৰাকত উপস্থিত হৈ সাংসদ আজমল হিমন্ত বিশ্ব শৰ্মা আজিকালি পাগল হৈছে। ইয়ে মত কৈছে কি যে কেবিনেট মই গৈ পাকিস্তান কৰিব লাগিব ইয়াৰ বাংলাদেশ কৰিব লাগিব। ই যেতিয়া ইলেকশ্যন আহে 8-10 দিন 12 দিনৰ কাৰণে বাংলাদেশৰ গৈ ক'ত থাকে আমি নাজানো, মতলব তাৰ লিংক বাংলাদেশৰ লগত আছে। এইবাৰ সি শিকিব নোৱাৰিব, সি জানে সি কেবিনেট কৰিবলৈ যদি হয়তো পাকিস্তান বা বাংলাদেশ যাব লাগিব। আমি ইয়াৰ মানুহ, ইয়াতে থাকি মখৰ মানুহ, অসমৰ গদ্দি দখল কৰি ৰঙিয়াৰ প্ৰতিভাৱান ছাত্ৰ ছাহিল হুছেইনৰ চমক উদ্ভাৱনী শক্তিৰ পৰিচয় দি অহা ছাহিলে পেলনীয়া সামগ্ৰীৰে টাইটেনিক জাহাজৰ পৰা আইফেল টাৱাৰ, তাজমহল আদি বিভিন্ন বস্তু সাজি উলিয়াইছে। দিয়া চলাইৰ কাঠিৰে নিৰ্মাণ কৰিছে আইফেল টাৱাৰ, তামোলৰ ঢকুৱা আৰু বাঁহৰ পাতেৰে সাজি উলিয়াইছে টাইটেনিক জাহাজ, নষ্ট হোৱা বল আৰু কাগজেৰে নিৰ্মাণ কৰিছে তাজমহল। পলিটেকনিকৰ ছাত্ৰ ছাহিলে লগতে সময়ৰ সদ্ব্যৱহাৰ কৰি অতি কম খৰচত সাজি উলিয়াইছে একুৰিয়াম। ইতিমধ্যে এনে একুৰিয়ামৰ অৰ্ডাৰ লাভ কৰি ব্যৱসায়িকভাৱেও আগবাঢ়িছে ছাহিল। ইয়াৰ উপৰিও এই প্ৰতিশ্ৰুতি সম্পন্ন ছাত্ৰজনে বিভিন্ন পেলনীয়া সামগ্ৰীৰে ঘৰত সজাই থোৱাৰ বাবে চাইকেল, বাইক, ৰেল, ই ৰিক্সা, অসমৰ মেপ আদি অতি সুন্দৰকৈ নিৰ্মাণ কৰিছে। আজৰি সময়ত মই কিছুমান পেলনীয়া সামগ্ৰীৰে বস্তু কিছুমান সাজি উলিয়াইছোঁ, তেনেধৰণৰ যেনেকুৱা একুৰিয়াম, তাজমহল, আইফেল টাৱাৰ। আইফেল টাৱাৰডাল মই অকল ডিএছ এল আৰ কাঠিৰে সেইডাল তৈয়াৰ কৰি উলিয়াইছোঁ, লগতে তাজমহলটো ডাঠ ডাঠ কাৰ্ডবৰ্ড কাগজেৰে উলিয়াইছোঁ, আৰু একুৰিয়ামটোত অকল গ্লাছ আৰু এটা মেচিন মই ক্ৰয় কৰিছোঁ, বাকীখিনি বস্তু ঘৰৰে পেলনীয়া সামগ্ৰীৰে তৈয়াৰ কৰি উলিয়াইছোঁ। লগতে পানী জাহাজখন ঢকুৱা বাঁহৰ ঢকুৱা, লগতে তামোলৰ ঢকুৱা আৰু বাঁহেৰে আৰু কিছু সংখ্যক আইচক্ৰীম ষ্টিকেৰে সেইটো তৈয়াৰ কৰি উলিয়াইছোঁ। অৰ্ণৱ গোস্বামীৰ গ্ৰেপ্তাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে। অৰ্ণৱ গোস্বামীয়ে বিজেপিৰ মুখ্য মুখপাত্ৰৰ কাম কৰিছে বুলি অভিযোগ কৰিছে জিতেন্দ্ৰ সিঙে। লগতে কয় যে দেশৰ গৃহমন্ত্ৰীৰ পৰা বিজেপিৰ বিধায়কলৈ সকলো এতিয়া অৰ্ণৱ গোস্বামী জিন্দাবাদ দিয়াত ব্যস্ত হৈ পৰিছে। যি সময়ত এটা পৰিয়ালে ন্যায় বিচাৰি আছে সেই সময়তে ভাৰত চৰকাৰ অৰ্ণৱ গোস্বামীৰ কাষত থিয় হৈ আছে বুলিও মন্তব্য সিঙৰ। सारे बीजेपी होम मिनिस्टर से लेकर और नीचे चुनाना मंत्री वो भी लगा हुआ है, अर्णव गोस्वामी जिंदाबाद, अर्णव गोस्वामी जिंदाबाद। इसका मतलब, इसका कारण ये है कि भारतीय जनता पार्टी का स्पोक्स पर्सन है अर्णव गोस्वामी। आपने कभी सुना है क्या? पूरा भारत सरकार, अर्णव गोस्वामी का एक केस हुआ और वो केस के अंदर सुसाइड नोट महिलाओं ने दिया है, पूरा परिवार पीड़ित है लेकिन पूरी सरकार लगी हुई है। तो ये अर्णव गोस्वामी भारतीय जनता पार्टी का चीफ स्पोक्स पर्सन का काम कर रहा है और जिस तरह से जैसे भरा है वैसा, मतलब जैसे करा है वैसे ही उसको भरना पड़ेगा।
ইফালে অৰ্ণৱ গোস্বামীৰ সম্পৰ্কে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ। জিতেন্দ্ৰ সিঙৰ মন্তব্যক দুৰ্ভাগ্যজনক আখ্যা আৰু নিন্দনীয় আখ্যা দিছে। অসমত হোৱা সাংবাদিক নিৰ্যাতন সন্দৰ্ভত ৰঞ্জিত দাসৰ মন্তব্য অসমৰ সাংবাদিকসকলৰ সুৰক্ষাৰ বাবে বিজেপি চৰকাৰে চিন্তা কৰিছে। সাংবাদিকসকলৰ সুৰক্ষাৰ বাবে বিজেপি চৰকাৰে নতুন আইন প্ৰণয়ন কৰিব। তেখেতৰ যদি ইমানেই সততা আছিল, সাহস আছিলে, তেওঁ আগতে পূৰ্বতে ডেটলৰ আগতে বা ধৰি লওক কংগ্ৰেছ দলৰ যিসকল মুৰব্বী আছে সেইসকলে তেতিয়াই ক'ব লাগিছিলে মিডিয়াৰ জৰিয়তে যে অৰ্ণৱ গোস্বামী বিজেপি স্পক্স পাৰ্চন। আজি অসমত আহি পেলাই এটা অসম সন্তানক তেওঁ অপমান কৰিব, এই কথাটো আমি ভাৰতীয় জনতা পাৰ্টীয়ে নিন্দা জনাইছোঁ। আৰু তেওঁলোকে আচলতে তেনেকুৱা ধৰণৰ বিভিন্ন বক্তব্য ৰাখেই আৰু সাংবাদিকৰ ওপৰত বিশেষকৈ আমাৰ চৰকাৰখনৰ এক বিশেষ এটা আমাৰ দৃষ্টি আছে তেওঁলোকৰ ওপৰত। কাৰণ কিয়, যিহেতু সংবাদ পত্ৰ বা সংবাদ মাধ্যমৰ যি ভূমিকা সমাজক লৈ পেলাই সেইটোক স্বীকৃতি হিচাপে লৈ পেলাই, আগতেতো সাংবাদিকসকলৰ পেঞ্চন নাছিলে, আমাৰ চৰকাৰখন অহাৰ পিছতে সাংবাদিকৰ পেঞ্চন পৰ্যন্ত ব্যৱস্থা কৰিছোঁ। আৰু এইটোৰ ওপৰত মফচলীয়সকলকো যাতে আমি যাতে আগন্তুক দিনত কিবা এটা কৰিব পাৰোঁ সেইটোৰ চিন্তা চৰ্চা আমি কৰি আছোঁ। এই মুহূৰ্তত সময় হৈছে বিৰতিৰ। ডেমক্ৰেট প্ৰাৰ্থী জো বাইডেন, চাৰিখন ষ্টেটৰ ফলাফল ওলাবলৈ এতিয়া বাকী। জো বাইডেনে ৰাষ্ট্ৰপতিৰ নিৰ্বাচন হাইজেক কৰাৰ অভিযোগ ডনাল্ড ট্ৰাম্পৰ। নিজৰ পৰাজয় নিশ্চিত হোৱা দেখি ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে বাৰম্বাৰ ডেমক্ৰেট দলে ভোট চুৰি কৰাৰ অভিযোগ উত্থাপন কৰি আহিছে। ডেমক্ৰেট প্ৰাৰ্থী জো বাইডেনে অবৈধ ভোটেৰে নিৰ্বাচনত জয়ী হোৱাৰ চেষ্টা কৰাৰ অভিযোগ কৰিছে ট্ৰাম্পে। ট্ৰাম্পৰ দাবী কেৱল বৈধ ভোট যদি গণনা হ'লহেঁতেন তেনেহ'লে তেওঁৰ বিজয় নিশ্চিত আছিল। স্পষ্টকৈ জো বাইডেনৰ বিৰুদ্ধে ৰিগিঙৰ অভিযোগ আনিছে ট্ৰাম্পে। ট্ৰাম্পে বিশেষকৈ পোষ্টেল ভোটসমূহক লৈ জো বাইডেনক অবৈধ ভোটেৰে জয়ী হোৱা বুলি অভিযোগ কৰিছে। তেজপুৰ আৰক্ষী চকীত নিশা জুবিন গাৰ, কিন্তু হঠাতে কিয় আৰক্ষী চকীত উপস্থিত হল জুবিন তাক লৈ কৌতূহলৰ সৃষ্টি হৈছে। আচলতে কোনো গোচৰ বা এজাহাৰ দিবলৈ থানাত উপস্থিত হোৱা নাই জুবিন। এখন ছবিৰ শ্বুটিঙৰ বাবেহে থানাত উপস্থিত হল জুবিন। অচিৰেই আৰক্ষী বিষয়াৰ ৰূপত দেখিবলৈ পোৱা যাব জুবিনক। ডক্টৰ বেজবৰুৱাৰ ছবিখনৰ ৰিমেক নিৰ্মাণ কৰা হৈছে। ছবিখনত সংগীতৰ লগতে অভিনয় কৰিছে জুবিনে। শেহতীয়াকৈ তেজপুৰৰ বিভিন্ন লোকেশ্যনৰ ছবিৰ শ্বুটিং চলি থকাৰ মাজতে বৃহস্পতিবাৰে নিশা হালনিবাৰী আৰক্ষী চকীত জুবিনে ৰূপায়ণ কৰে আৰক্ষী চৰিত্ৰৰ শ্বুটিং। ডক্টৰ বেজবৰুৱাৰ ৰিমেক লৈ যথেষ্ট আশাবাদী জুবিন। লগতে জুবিনে নিজৰ ছবিৰ পৰিকল্পনাৰ কথাও ব্যক্ত কৰে। ডক্টৰ বেজবৰুৱাৰ গান আচলতে প্ৰথমতে শেষ হ'ল আমাৰ। প্ৰথম মিউজিকৰ কামখিনি প্ৰথমতে কৰিছোঁ আৰু চিনেমাখনৰ গোটেই মিউজিক প্ৰডাকশ্যনটো মই নিজে কৰিছোঁ। মই এজ এ মিউজিক প্ৰডিউচাৰ আছোঁ। আৰু আমাৰ প্ৰায় তিনিটামান পুৰণি আগৰ ডক্টৰ বেজবৰুৱাৰ গানো ইউজ হৈছে ইয়াত। সেইকেইটা নতুনকৈ কৰিছোঁ, আকৌ মই গাইছোঁ। এইটো চিনেমাখন চালে গম পাব মই অকণমান পুলিচ অফিচাৰ, কিন্তু অকণ বেলেগ ধৰণৰ পুলিচ অফিচাৰ যেন কৰিছোঁ ইয়াত। চ' সেইধৰণে সেইকাৰণে গেট আপ চেঞ্জ কৰিছোঁ আৰু ডাইলগ চাইলগ চব তেনেকুৱা নাই, তেনেকুৱা নহয়। দবাং দবাং ইজ ভেৰি ফিল্মি বলিউড, তেনেকুৱা কেৰেক্টাৰ নহয়, অলপ বেলেগ ধৰণৰ ইণ্টাৰেষ্টিং আৰু ইণ্টেলিজেণ্ট কেৰেক্টাৰ। চব ভাল পাব চবে। অহা বছৰ ডক্টৰ বেজবৰুৱা আহিব আপোনালোকৰ মাজলৈ, আকৌ চিনেমাৰ ইতিহাসটো আকৌ ঘূৰি আহক। থানাত আহিছোঁ কাৰণ মই পুলিচ অফিচাৰ ৰোল কৰিছোঁ ইয়াত। চ' থানা লাগিবই, থানাৰ শ্বৰ্ট আছে, বাহিৰৰ শ্বৰ্ট আছে, ভিতৰৰ শ্বৰ্ট আছে। আনহাতে সাংবাদিক অৰ্ণৱ গোস্বামীৰ গ্ৰেপ্তাৰ সন্দৰ্ভতো মন্তব্য জুবিনৰ। অৰ্ণৱ গোস্বামী শীঘ্ৰে মুকলি আকাশৰ তললৈ ঘূৰি অহাটো বিচাৰে জুবিনে। অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ প্ৰক্ৰিয়াক লৈ সন্তুষ্ট নহয় জুবিন, কিন্তু আইনী মেৰ পেছৰ বিষয় যিহেতু তেনেচলত আদালতে সেয়া ব্যৱস্থা ল'ব বুলিও মন্তব্য কৰিলে জুবিনে।